নমস্কাৰ, মোৰ নাম অনুস্মিতা শাহা। মই ধুবুৰী ছোৱালী মহাবিদ্যালয়ৰ বৰ্তমান সাধাৰণ সম্পাদিকা। পৰিকল্পনাটো এইবাৰ ভাবিছিলোঁ বহুত ধুনীয়াকৈ কৰিম, তো যিমানখিনি কৰিব পাৰিছোঁ মই, তো মই বহুতখিনি ছেটিছফাই হৈছোঁ। আগতো পূজা হৈছিল নিশ্চয়, মতলব মই আগতকৈ বেটাৰ কৰাৰ চেষ্টা কৰিছোঁ, তো মই যিমানখিনি কৰিব পাৰিছোঁ মই বহুত ভাল ফিল হৈছে। আৰু এইবাৰ পূজাত মানে দেৱী পৰা যাতে অকল আমাৰ গাৰ্লছ কলেজৰ প্ৰতিজন ছাত্ৰীয়ে যাতে পুৰৰ লগত পুৰুষৰ লগত ভৰি মিলাই খোজ মিলাই যাতে যাব পাৰে অসমৰ মানে আমাৰ